কবিতা ঘৰলৈ নিমন্ত্ৰণ, কবি হৰে কৃষ্ণ ডেকা। মই এটা ঘৰৰ ভিতৰত আছোঁ, ঘৰটোৰ বাহিৰত আৰু এটা ঘৰ, তাৰ বাহিৰত আন এটা, তুমি তাৰ বাহিৰত আছা। মোৰ ঘৰটো মই নিজে সাজি লৈছিলোঁ, আৰু দ্বিতীয় ঘৰটো আৰু তৃতীয়টো। মোৰ ঘৰটো যেতিয়া সাজিছিলোঁ, দ্বিতীয়টো আছিল তাৰ ভিতৰত আৰু তৃতীয়টো তাৰো ভিতৰত, কিন্তু ক্ৰম সলনি হৈছে। এতিয়া প্ৰথম ঘৰটো পাৰ হ'লে পাওঁ দ্বিতীয়টো ঘৰ, দ্বিতীয় ঘৰটো পাৰ হ'লে তৃতীয়টো। মই তোমাক চাব খোজোঁ, প্ৰতিটো ঘৰৰ স্বচ্ছ কাছে চাৱনিক ভাজ দিয়ে। মই তোমাৰ সৈতে কথা পাতিব খোজোঁ, মোৰ শব্দবোৰ বেকা হৈ ওলায়, মোৰ চকুৰ ভাষা মুখৰ ভাষা শব্দ নহয়, ঠাৰ হয়, প্ৰেমৰ ভাষা প্ৰতীক হয়। মোৰ ঘৰৰ দুৱাৰ তুমি নেদেখা, ভয় নাখাবা, তুমি শব্দ নিবিচাৰিবা, প্ৰেমৰ ভাষা নিবিচাৰিবা, প্ৰতীক পাৰ হৈ মোৰ ঘৰলৈ আহা। যদি আহা, দেখা পাবা ঘৰৰ বেৰবোৰ বাট হৈছে, এটা ৰঙচুৱা বাট, এটা পোন বাট, কলিজালৈ পোনোৱা এটা বাট,